খুড়াকি গছত পকিলে বেশি মিঠা লাগে। কালিতো আমার গাখীরও অহা নাছিলে তুফানৰ কাৰণে। আৰু এইফালে চাও মায়ে কাটি আছে অমিতা, গাখীৰ নিদিলে বৰখনৰ ছিজনক কি ভেন্দি মায়ে অকমান মোক হেল্প কৰি দিলে, ভেন্দি আৰু পিয়াজ কাটি দিছে আৰু মই বাৰীৰ পৰা জলকীয়াও লৈ নিলো। মামা দালিও ৰেডি হৈ গল, ভেন্দি কিটা অকমান ফ্ৰাই কৰি লম, ফ্ৰাই কৰি পেলাইহে মই বনাম। আৰু মায়ে মোক চাই আছে। এয়া ভেন্দিখিনি মোৰ ফ্ৰাই হৈ গ'ল, এতিয়া মই অকণমান আঁতৰাই লওঁ। তাৰপিছত পিঁয়াজ চিয়াজ দিয়াৰ পিছত মই আকৌ ভেন্দিটো দি দিম। এতিয়া আৰু এইখিনি পিঁয়াজ আৰু জলকীয়া মই ইয়াতে ঢালি দিম। পানী দি পেলাই মই পিঁয়াজখিনি অকণমান গলাই লৈছোঁ। এতিয়া ইয়াতে মই ভেন্দিকেইটা ঢালি দিম। বেছি দেৰি নাইকিয়া ভেন্দি ৰেডি হৈ যাব। মোৰ বেঙেনা তিতাকেৰেলা ফ্ৰাই হৈ আছে। এইফালে ভাবিছোঁ ৰঙালাও ভাজিটো একেবাৰে বহাই দিওঁ আৰু ভেন্দিটোতো ৰেডি হৈয়ে গ'ল, দেখাতো বহুত ধুনীয়া লাগি আছে। মাশাল্লাহ, তুমি কি কোৱা মা, মোৰ হাতৰ খানা কেনেকুৱা লাগে খাই? টেষ্টি। ৰুবি চাচা, ভোক চোক লাগিছে নেকি? অঁ, এই হৈয়ে আছে। আৰু এইফালে মাই বান এতিয়ালৈকে বদমাছিয়ে কৰি আছে। মাই বান, আ ব্ৰেকফাষ্ট নেকি কি আপ্তা? মোবাইল বন্ধ কৰ। পেট ফাট যায়গা। মাই বান্ধে কালি মাথাত নৱৰত্ন তেল লগাই লৈছে। হা? খালি বদমাছি। জলকীয়া পিঁয়াজ নিমখ মিঠাতেল আৰু নেমু অকণ চেপি দিব লাগে, বৰ টেষ্টি লাগে। মায়ে বেগেনা ফ্ৰাই কৰি দি আছে আৰু অলৰেডি এইকেইটা হৈ গ'ল মাৰ বেগেনা ফ্ৰাই। মই চিমিবা আৰু মাইবান আমিকেইটা ওলাই গ'লোঁ। ঘৰৰ ওচৰতে এটা ৰেষ্টুৰেণ্ট আছিলে, মানে অলপ দূৰ যাব লাগে, স্কুটিতে আহি গ'লোঁ আৰু বিৰাট ধুনীয়া আছিলে, বহুত ভাল লাগিলে। গোটেইকেইটা অকণমান ওলাই আহিলোঁ আৰু বহুতকেইটা বস্তু অৰ্ডাৰ দিছিলোঁ। তাৰ মাজতে আপোনাৰ এইখিনিতে ফ্ৰুট চালাড, ফ্ৰুট চালাড কৰিনে কি মই পাহৰি গ'লোঁ। তাত আইচক্ৰীম, চিমিবাই ভাবিছিলে আইচক্ৰীম আছে নেকি, কিন্তু আইচক্ৰীম নোলালে, নিদিলে, অকল ক্ৰীম দিছে। তাই অকণমান উদাস হৈ গৈছিলে, লাষ্টত আকৌ তাই ভালেও পালে দেই। তাৰপিছত মোৰ ওচৰত আহি গ'ল মোৰ ফেভৰেট বস্তু, যোনটো হয় বিলিঙৰ সময়ত অকণমান যে চফ্ট দিয়ে, ব্ৰাউন ব্ৰাউন কালাৰৰ, সেই চফ্টটো খাই মোক বিৰাটে ভাল লাগে। খানাটো বিৰাট টেষ্টি আছিলে, বেয়া নাছিলে, বহুত ভাল লাগিলে খাই পেলাই। বহুত ভাল লাগিলে ইয়াত আহি পেলাই খাই পেলাও। খানা ৱাজ ভেৰি টেষ্টি, কি কোৱা চিম্বা? বহুত ভাল লাগিলে আৰু নেক্সট টাইম আকৌ আহিম ইনশাল্লাহ। এতিয়া যাওঁ ঘৰত, মায়ে গালি দি আছে। আমাৰ অকণমান অকণমান মাইণ্ডটো ফ্ৰেছ কৰিবৰ কাৰণে আহি যাব লাগে আৰু কেতিয়াবা কেতিয়াবা, হয়নে নাই চিম্বা? অলপ লাগে আউটিং, জৰুৰী। আপোনাৰ ৰেষ্টুৰেণ্টটোৰ এম্বিয়েঞ্চটো বিৰাটে ধুনীয়া আছিলে। নেক্সট ডে ৰাতিপুৱা হৈ গ'ল আৰু মাইবান কি খাই আছা তুমি? ৰুৱাবজা খাই আছা। মামা কিয় খবৰ? ভাই আহি আছে আজি, হা? আজি ৰাতি ভাই আহিব। খীৰ বনাই আছোঁ। খীৰ বনাই আছা ভাই কাৰণে? মাশাআল্লাহ মাশাআল্লাহ। আপোনাক নাপাহৰিম। এনেকুৱা ভাল তিতাকেৰেলা আনিছে, তিতাকেৰেলা নে ভাত কেৰেলা? দাজু এটাতো মই আপোনাৰ কথা বুজি নাপাওঁ, না আপুনি মোৰ কথা শুনে ভালছে, না মই আপোনাৰ কথা ভালছে বুজি পাওঁ, বহুত কনফিউজন, বুজি পাইছে আপুনি? মায়ে বনাইছে ভাইৰ কাৰণে খীৰ, আজি আহি আছে ভাই, ৰাতি ইনশাল্লাহ আহি পাই যাব আৰু আমাৰ ঘৰ একদম ৰণা হৈ যাব, হয়নে নাই মা? Yes. পাপাক আনিলোঁ গা ধুৱাই পেলাই আৰু পাপাই ধুনীয়াছে শুই আছে। আৰু এইফালে মই এতিয়া মাক তেল লগাই দিম, এইটো তেল শালিমাৰ, মাৰ মাথাত লগাই দি আছোঁ। পাইবান জলদি খানা খাই গাঁও, মামা কলে নিকিলে জানা হোগা না? আমি গুৱাহাটী আহিছোঁ যেতিয়া আমি নাৰিকলটো খামে, খালোঁ নাৰিকল, চিম্বা কেনেকুৱা লাগিছে? মজাই আহে। চ' এতিয়ালৈকে ভাইটি ওলোৱা নাইকিয়া, ভাইটি ওলোৱাৰ পিছত আৰু আমিও গৈ পাম
টাইম আছে এটাও ইটা বাজিছে কেটা বাও মুখরে মুখরে কেটা বাজিছে কাইটামান বাজিছে ভাই কেটা আহি যাব ভাই 9টা মান বাজিছে বা তে আমি না কল লাগিছে তে 9টা মান লাগি আহি পাবো তে এটা বহুত টাইম আছে হ্যাঁ আমি আরাম গোহাটি কিবা কিবি কইব পারি কিবা কিবি মানে অকম ফুরিম হ্যাঁ অকম শপিং অকমান কিবা কিবি লব আছে লৈ লম টাইম টু পার কৰি দিম ওকে ওকে ফাইনালি আহি পালো আৰু আমি গুৱাহাটী ইমান দেৰি পিছত আৰু এফালে চাওক মাইমনৰ ফুটি তাৰ একদম গাড়ীত উঠা লগে লগে তাৰ ফুটি ডাবল হৈ যায় আৰু এফালে মামায়েকো আনিব আমি আহি পাই গলো খ্ৰীষ্টান গোষ্ঠী আৰু এটা প্ৰথমতে আমি মুচিতে হুমাম কিবা ভাল লাগিছে এটা লগে একো ভাল লাগা নাই সেমিবা মাইবান কিয়া কৰি ৰা আপ বদমাশি ইয়াহা পে ভি বদমাশি কৰ ৰা হে মোৰ কানে মই এটো চাইছো পিন্ধি পেলাই চাই লওঁ কেনেকুৱা লাগে মই এটা চিলেক্ট কৰিছোঁ এইটো আপোনালোকক ওচৰৰ পৰা দেখাই দিওঁ এইযোৰ মোক ভালে লাগি আছে ইমানো নহয় আৰু ইঞ্চ ফাইভতে চাওঁ কিয় কাৰণে মুচিত ইমান কালেকশ্যনবোৰ ভাল লগা নাই কিয় এইযোৰ মই পচন্দ কৰিছোঁ এইযোৰ পিন্ধি পেলাই চাই লওঁ মা কালা দেখো কোন চা আচ্ছা লাগে বেজ ইয়া ব্লেক কালাৰ হা ব্লেক চাহিয়ে পকড় কে দেখাও কোন চা দোনো এক বতাও এক ব্লেক পিটারে ব্লেক পছন্দ করেছে ই বদমাশি করে আছে মূল লগত এটু ভালে লাগি আছে সিম্বা এটু কিনিকা লাগিছে এটু ভাল লাগিছে এটু বেশি ভাল লাগিছিল না মুচিটু বেশি ভাল লাগিছিল বেশি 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 রেটিং এটু মানে কি অকমান পিনুতে এটা ভরি চাইছো অকমান আনমিল আছিল হ্যাঁ হ্যাঁ তো সিমিবাও এটুয়ে পছন্দ করেছে আর এই মূর চাকসন এটা আঙ্গুলি এটালকে ঠিকই হওয়া নাই মাইবান বদমাশি কর রে মাইবান মই এইজুর ভনর কানে চাইছিলু ভনর বার্থডে আহি আছে তো ভনর কানে চাইছিলু কিন্তু তাই এটু মুখ লাগা নাই কমফর্টেবল হব তাই কানে মই এইজুর চাইছু এইজুর চাইছু তাই কানে অকমান ওয়েজেস হয় তাই খুসকারি কমফর্টেবল হব ও বাইদু দুই টাইপর স্যান্ডেল দুটা ভরিত ভরাই ভরাই যেন ঘুরি আছে না একদম বেয়া লাগিছে এটাই ভাল লাগিব এই হোয়াইটটোই ভাল লাগিছে সিমিবাই এইজোর ফাইনাল করিলে এইজোর মানে এনে ক্যাজুয়ালি পিন্ধিব কানে আৰু এটা আৰু এটা কত গল তোমার আৰু এটা এইটো আছিলে এইজোর এইজোর আছিলে চলো বেহেন আরে ইকু থাকা নাই কেউ বলা বলা এটু তো সবন বিরাট ভাল কাম আরো শপিং ব্যাগ লুয়া এ আহি গলো এটা ফুচকা খাবো কেনে সিনিবা মই আর মাইবান পাই গলো আমি সিটি সেন্টার বাইক চাইয়ে মাইবান আজ আমলোক চলা যায়গা হামলোক আকে ঘুম কে আকে হামলোক বাইক মে বেঠেগা ঠিক আছে আও আগফালে ফুড কোর্ট আছে আর এখিনতে ইমান ধুনিয়া স্টল কেটেমান আছে ইমানে হোপ লৈ পেলাই আহিছিল ভাবিছিল কেএফসি রাইস বোল তো খাম কিন্তু আনফর্চুনেটলি নাপালো আর এফালে সিমিবাই নিজে অর্ডার দিয়েছিল আর সাও কেভেন্টাস আনিয়েছিল সিমিবাই মাইবান্ডর কানে যন্তু হি বহুত ভাল পায় হ্যাপি এই ইমান গাল বস্তু আছে কিন্তু খাবলে একুকে নাই কে মই কেএফসি রাইস বোল নাপালো জাননে নাই শেষ হয়ে গেল সাগে এয়া সিমিবাহতে অর্ডার দিছে মালাই চিকেন খাবলে বিরিয়ানি আর এফালে লাচ্চা পরোটা এ ব্যাগ তুলুয়া মাইবান খাকে কেসা লাগা তে বল সিমিবা যাও দেরিও হয়ে গেছে বহুত হ্যাঁ আমি উলাই গেলো মলৰ পৰা আৰু ইকো বস্তু লওয়া নহল খালি আমি খালুয়ে এনেকা লাগিছে খাবলে আহি গৈছিলোঁ ফুড কোর্টত সিটি সেন্টারত আৰু ভাই আহি পাই যাব আমি রিস্ক লবলে বিচাৰ নাই কিয় কাৰণে এতিয়া যাওঁতে যাওঁতে কিমান টাইম লাগে নাজানো ইভিনিং বেছি জাম থাকে সো সেইটো কাৰণে আমি অলপ আগতীয়া কৰিয়ে যাব বিচাৰি আছো তে শ্বপিংটোতো বেলেগ এদিন হৈ যাব হয়নে নাই চিন্তা কিন্তু ভাইক ৱেইট কৰাব নোৱাৰোঁ ভাইক ৱেইট কৰাব নোৱাৰোঁ বহুত দিনৰ পিছত আহি আছে আজি শ্বপিঙতকৈ এক্সাইটমেণ্ট ভাই আহি আছে হ্যাঁ আজি ইয়েছ এক্সেক্টলি আমি বেছি এক্সাইটেড হৈ আছোঁ কাৰণে ভাই আহি আছে শ্বপিং কৰোঁ আমাৰ কিমান এক্সাইটমেণ্ট থাকে হ্যাঁ কিন্তু আজি আপনাদেরকে তো জানে ছোৱালী মানুহ যোনে ছোৱালীয়ে চাই আছে তেহেতে তো জানে শপিঙৰ আগত আৰু ইকোকে নাইকিয়া আৰু যোনে লৰা মানুহ সিহঁতক কাৰণে কৈ আছো কি ছোৱালী মানুহ কাৰণে শপিঙৰ ওপৰত ইকো নাইকিয়া কিন্তু আজি আমাৰ কাৰণে শপিঙৰ ফিকা লাগি গৈছে কিয় কাৰণে ভাই আহি আছে ভাই ৱেইট নকৰাও এয়া আমি এয়াৰপৰ্টলৈ আহি পালো আৰু এতিয়া আপোনাৰ ভায়ো ওলাব হেয়া ভাই আহি আছে ভাই আহি পালে
মাশাআল্লাহ আইও মাইবন্ডক চাও কিনিক ফুটি পাইছে মামায়েকক দেখা পাই পেলা আৰু সেলিম আমাৰ ভাই আমাৰ জান হয় তিনজনী ছোৱালীৰ পিছত এটা ল'ৰা তে আপোনালোকে তো জানেই কেনেকুৱা মৰম পাইহি আৰু এফালে ভনক বহুত মিস কৰি আছিলোঁ তাই আহিলো বিৰাতে ভাল লাগিলে হয় হাই বহুত দিনৰ পিছত ওয়েলকাম ওয়েলকাম গাইজ মনত আছুনে মই আপোনালোক অফ কোর্স আছে কিয় নাই আপোনালোক লগ কৰিব গৈ ইমান দিনৰ পৰা ৰেষ্ট লৈছো কিন্তু ফাইনালি লগ পালো গাইজ যদি মই মন আছে আপোনালোক তে কমেন্ট সেকশন জনাব এ আহি গলো আমি হোটেলত राती केटा बजिसे इतिया भाई साढ़े दस बजिसे और आम गलो खाबले कि खाबा रुटी मालाय और चाह खाबले और इतना धुनिया रुटी मालाय चाह दिए घिउ लगाई पेला है ना ए भाई खाद्य चेन्नई पर आहिसे एया खाबले रुबी चाचा हुआ ना रुबी चाचा रुबी चाचा कारण बोले छाली चाहसे बहुत दिन पिछत पापा कि पापा खा तुम चायसा तुम कटिशा मिशलिया पापा सेलिम आ गया अच्छा लग रहा है हाँ माइवान कैसा लग रहा है मामा आ गया अच्छा लग रहा है क्या मारने वाला ब्लॉग आप मारेगा वाला ब्लॉग बनाएगा अच्छा अच्छा दाजू फूटी आपने मुकाने स्वाली साइड दिया है ना इधर ले बिया करने गोरु साथ साथ हमारे पाने वाला स्वाली की जाम चमक चमक तेरी मौजू